একদম এই জায়গাটো চাওকচোন, ইমান ধুনীয়া লাগিছে দেখিবলৈ, ইমান আৰ্টিষ্টিক, ইমান মনোমোহা। একশো এক ফিট মানে অন দি ওয়ে এমপি টু নাগপুর। Started moving to Nagpur, and on the way we have seen this big Hanumanji. Ekisen ishoy bapre ki dangor Hanuman, mosto dangor eta Hanumanor murti. Ba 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 ba, apnaloke sage camera ti man dangor dekha nai, kintu jodi usor dahe tumar asori dibo ki man dangor hoy। অকণমান দেখাই দিছোঁ আৰু চাওক, মানে আমি অলপ ৰখি দিছোঁ, ৰখি দি পেলাই মূৰ্তিটো দেখিয়ে ৰাস্তাৰ পৰা বহুত বৃহৎ ডাঙৰ মূৰ্তি হয়, বহুত ইয়াতে দৰ্শনাৰ্থী আহি থাকে, ইয়াত ভাগৰিছোঁ আৰু, সেইকাৰণে সোনকালে যাব লাগে আৰু নাগপুৰলৈ, তথাপি অলপ ওচৰলৈ যাওঁ আৰু। अंकुश है यहाँ, अंकुश ने बताएगा ये मंदिर के बारे में थोड़ा सा। ये इस जगह का नाम है सिमरिया, ये सिद्धेश्वर हनुमान मंदिर है सिमरिया। और ये जो प्रभु हनुमान जी की जो मूर्ति पीछे दिखाई दे रही है वो 101 फुट की है। ओके, ये मूर्ति 101 फीट की है। और यहाँ पे नीचे में भी मंदिर है जी, और बहुत ही इस जगह को काफी अच्छे तरीके से बनाया गया है, और आने जाने वाले लोग ये छिंदवाड़ा हाईवे है, और यहाँ पे आने जाने वाले लोग यहाँ पे रुकते हैं, दर्शन करते हैं जी, और लोग उनकी शांति को प्राप्त। जी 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 जी, चलिए आगे बढ़ते हैं, थोड़ा आगे दिखाते हैं। जूते निकाल लेते हैं, জোতে লৈ যাব নোৱাৰি ভিতৰলৈ, চ' জোতা খুলিব লাগিব, তেতিয়াহে যাবলৈ দিব। ঠিক আছে, জোতাযোৰ খুলিয়ে লওঁ আৰুনো কি। দেখিছোঁ কিন্তু দেই, এইবিলাক টুৰিষ্ট স্পটবিলাক খুব ধুনীয়া এওঁলোকে হেৰি কৰে, মেইনটেইন কৰে, বৰ ধুনীয়াকৈ সজায়। এই জেগাটো চাওকচোন, ইমান ধুনীয়া লাগিছে দেখিবলৈ, ইমান আৰ্টিষ্টিক, ইমান মনোমোহা। মূৰ্তিটোৰ আমি ওচৰলৈ গৈ আছোঁ, মন চাওঁ ইমান, আপোনালোকে অলপ আন্দাজা লগাব পাৰিব তেতিয়া ওচৰলৈ গ'লে। নে 101 ফিট, অলপ ক'লা ক'লা আহিছে, আন্ধাৰা আন্ধাৰা ডাৰ্ক আহিছে। এইটো কেমেৰাত চাগে মোৰ মোবাইলৰ কেমেৰাত ইমান সৰু দেখিছে, কিন্তু ওচৰৰ পৰা আহিলেহে গম পাব। 101 ফিট, জয় শ্ৰী হনুমানজী নমঃ। এয়া জন পূজাৰী বহি আছে, হনুমানে একদম বাপৰে, চাওক কিমান ডাঙৰ, এটা ৰাউণ্ড লগাই লওঁ চাৰিওফালেদি, চাইডৰ ভিউ এটাও দি দিওঁ, চাইড ভিউ। বলক আকৌ বেক চাইড ভিউটো চাওঁ এবাৰ, এইটো বেক চাইড ভিউ। হৈ গ'ল আৰু আমাৰ এক ৰাউণ্ড লগোৱা, এতিয়া যাওঁ গৈ তাতে বাহিৰত কফি খাম, কফি খাই উঠি পেলাই আমি আকৌ মুভ কৰিম টুৱৰ্ডছ নাগপুৰ। চলিয়ে, জয় বজৰং বলী, জয় বজৰং বলী, জয় বজৰং বলী, জয় শ্ৰীৰাম। আগত এইটো নেশ্যনেল হাইৱে গৈ আছে, আমাৰ কিটো পৰে গাড়ী ৰখোৱা আছে, যাওঁ বাৰু।